গুড মৰ্ণিং, নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মোৰ আন এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ভিডিঅ'টো মই এতিয়াৰ পৰা আৰম্ভ কৰি দিছোঁ আৰু এতিয়া বাজিছে 12টা, আৰু যিহেতু এতিয়া শিৱৰাত্রি হৈ আছে শিৱসাগৰত, চ' ওলাইছোঁ টাউনলৈ যাবলৈ পেহীয়ে ময়ে, তাপা আৰু খুৰী যাব, খুৰী গ'ল, আমি টাউনত গৈ লগ কৰিমগৈ, আৰু এয়া ওলাইছোঁ আৰু একদম চিম্পুলকৈ। ঠিক আছে, গৈ থাকোঁ আৰু ভিডিঅ'টো আপোনালোকক দেখাই থাকিম, চাই থাকিব ভিডিঅ'টো। गलिया कितने रह गया माहिया जो तेरे और खींच लाती है उनसे गुजरना जो मैं चाहूं भी सही माती दे सिली मोटे भाल खाए मोहा दे दे दुगु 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 दो ভাল খাই তোলা শুচনিতে টোপোলা কটা ধাৰি বলিয়া দিলো কৰ পতি শিৱ জয়নী লকণ্ঠ দিলো কৰ পতি শিৱ জয় এতিয়া আমি গৈ আছোঁ ফুলেশ্বৰ স্কুলৰ ৰাস্তাটোত আৰু সকলোৱে চিনি পায় যিসকল শিৱসাগৰ, আৰু এইফালে উলিয়াইছে মানে লোহাৰৰ কিছুমান বস্তু, দা কটাৰী তেনেকৈ, আৰু কেৰাহী উলিয়াইছে, ষ্টীলৰ কিছুমান বাচন বৰ্তন আৰু কাপ প্লেট তেনেকৈ উলিয়াইছে, আৰু আমিও ল'লোঁ এইফালে অলপ কিবাকিবি সৰু সুৰাকৈ। আৰু মানুহ মানে ইমানেই ভিৰ হৈছে দিনতো, মানে ভিডিঅ' কৰিবলৈ ভয় হৈছে মানে মোবাইলটো উলিয়াবলৈ। আৰু এইফালে অসমীয়া গহনাৰো দোকান পাইছিলোঁ, অসমীয়া গহনা এনেকৈ অলপ কিবাকিবি চালোঁ আৰু খুৰীও ল'লে। ঠিক আছে, ভিডিঅ'টো চাই থাকিব শেষলৈকে। বাবা তুমি ত্ৰিভুৱনৰ ঝোলা তুমি ত্ৰিনয়নৰ সংগী তোমাৰ নন্দী ভিঙি সতী তোমাৰ মা পাৰ্বতী তুমি আদি কৈলাসত পতিহে খাই তোলা শুচনিতে টোপোলা জতা ধাৰি বলিয়া জতা ধাৰি বলিয়া মাটি দে চিলি মতে ভাং খাই মহাদেৱে দুগু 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 দুবা তুমি সোমবাৰে জতা খুলি বিনা বসে সৰ্প তোমাৰ গলৰ মণি তোমাৰ মুখৰ বাণী সৰমগ্ন ভয়া পূজাৰ বাবে ভাংগাৰে তোলা চনিতে টোপোলা জতা ধাৰি বলিয়া জতা ধাৰি অলপ বজাৰ কৰিলোঁ আৰু আপোনালোকক দেখাইছোঁ, আৰু দিনত মানে ইমানেই ভিৰ, ভিডিঅ' কৰিবলৈ নহয়, ভালকৈ অলপ অলপ কৰিছোঁ। ঠিক আছে, মই কি কি আনিছোঁ দেখাইছোঁ আপোনালোকে। এখন এখন মিচিং ট্ৰেডিশ্যনেল মাফলাৰ আৰু ডিঙিত যে লয় এখন, তাৰপিছত অনা হ'ল এইফালে এইখিনি গামোচা তিনিখন মেলি মেলি দেখাই নাথাকোঁ এনেকুৱা, তাৰপিছত আৰু এইফালে পুতলা যিহেতু মানে এইখিনি ডেৰশমান লৈছে নেকি, 150-200 ইয়াৰ চাৰিটা অনা হৈছে, তিনিটা শিৱৰাত্ৰি বুলি দিলে গিফ্ট এটা, এইটো অসমীয়া গহনা
বিৰাটেই ভাল লাগিছে যে দেখিবলৈ, আৰু খুৰীও ল'লে কিবা কিবি। ঠিক আছে, চাই দিব। আৰু বেছি ভিডিঅ' কৰি থাকিব নোৱাৰিলোঁ যিহেতু মানুহৰ বহুত ভিৰ, আৰু এনেকৈ মোবাইলটো উলিয়াই পিনে কৰি থাকিবলৈও ভয়ো লাগে মানুহৰ মাজত। আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। যদি চাই ভাল পালে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়া মোৰ সকলোবিলাক ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সোনকালে পাই যাব। আৰু মোৰ ভিডিঅ'বিলাক কেনেকুৱা লাগে আপোনালোকে কমেণ্টত জনাব, যিহেতু প্ৰত্যেক বছৰে শিৱসাগৰত বহুত ডাঙৰকৈ শিৱৰাত্ৰি পতা হয়। ইয়াত যোৱা বছৰ পতা নাছিলে ইমান ডাঙৰকৈ, এবাৰ পাতিছিলে ইণ্টাৰনেশ্যনেলৰ ভিতৰত, আৰু প্ৰত্যেক বছৰে পতা হয় আৰু আৰু তেনেকৈ ইমান যোৱাও নহয়, কেতিয়াবা যাওঁ আৰু। আৰু এইবাৰ ভাবিলোঁ যেতিয়া ইউটিউব চেনেলটো আছেই যেতিয়া ভিডিঅ'কে কৰি থওঁ, পিছত চাব পাৰিম। ঠিক আছে, আকৌ লগ পাম আপোনালোকৰ নতুন এটা ভিডিঅ'ৰ সৈতে।